এবছৰ পিছৰ প্ৰায় বেবী আমাৰ যিটো শিশুৰ গ্ৰথটো বা যিটো হেৰি হয় বডিৰ যিটো হেৰি হয় গ্ৰথ হয় সেইটো খুব ফাষ্ট হয়। বাট সেইটো বুলি নহয়, এবছৰ পিছত বুলি নহয়, আমি পেটৰ মাকৰ পেটত থকাৰ পৰাই আজিকালি আমি চিন্তা কৰিব লাগে, বেবীটো গৰ্ভধাৰণ কৰাৰ পৰাই আমি চিন্তা কৰিব লাগে যে কি কি হ'ল। সেইটো প্ৰথম পাৰ্টটোত আমাৰ ব্ৰেইনৰ যোনটো মাকৰ পেটৰ ভিতৰত থাকোঁতেই ব্ৰেইনৰ ডেভেলপমেণ্ট এটা যোনটো হয়, ব্ৰেইনৰ ডেভেলপমেণ্ট 70% ব্ৰেইনৰ ডেভেলপমেণ্টটো মাকৰ পেটৰ ভিতৰতে হয়। তাৰপিছত জন্মৰ পৰা প্ৰথম এবছৰত এনাদাৰ 15% হয়, মানে 15% মানে 70+15 85% গ'ল। তাৰ পিছৰ 15%খিনি 15%খিনি আমাৰ বাকী দুবছৰ বা 5 বছৰৰ ভিতৰত হয়। সেইকাৰণে আমি প্ৰথমতে কওঁ যে জন্মৰ পেটৰ গৰ্ভধাৰণ কৰাৰ পৰা মাহো যেনে আইৰণ, কেলছিয়াম, ফলিক এচিডবিলাক খাব দিয়া যায়, সেইবিলাকে কৰে ব্ৰেইনৰ গ্ৰথ, বডিৰ গ্ৰথ গোটেইখিনিক ব্লাড, বেবীটোৰ গাত কিমান পৰিমাণ ব্লাড থাকিব লাগিব সেইটো মাকৰ পেটৰ ভিতৰৰ পৰা আমি চিন্তা কৰিব লাগে। সেই হিচাপে সেইটো ট্ৰিটমেণ্ট প্লাছ কেয়াৰখিনি আমাৰ গৰ্ভধাৰণ কৰাৰ পৰা আৰম্ভ হয়। তথাপিও প্ৰথম ছমাহ মাকৰ গাখীৰ খোৱাটো বিৰাট দৰকাৰ, হ্যাঁ, সেইকাৰণে মাকৰ গাখীৰে উত্তম বুলি কোৱা যায়। আৰু ছমাহৰ পিছৰ পৰা, পিছৰ ছমাহটোত আমি প্ৰথমতে চেমি চলিচ ফুড বা ঘৰত এভেইলেবল ফুড কিছুমান আমি আৰম্ভ কৰোঁৱেই, য'ত যাৰ লগত আমি এক্সট্ৰা গাখীৰো দিব পাৰোঁ। ইউজুৱেলি আমি গৰু গাখীৰটো দুবছৰ পিছতেই খাব দিওঁ, লগত গোটা আহাৰ ভিতৰত গ'লে চাউলৰ গুড়ি, চুজি এনে ঘৰত বনাই, কল আমাৰ ছিজনত পোৱা ফল সেইবিলাক আমি ফল হিচাপে খুৱাব লাগে। লগত আজিকালি এক্সট্ৰা গাখীৰো আছে, ছমাহৰ পৰা আমি এক্সট্ৰা গাখীৰ আমি ছাপ্লিমেণ্টেশ্যন হিচাপে মাকৰ গাখীৰৰ লগত আমি দিব লাগে। আৰু লগত আমি গোটা আহাৰ হিচাপত যেনেকৈ ভাত, দালি, খিচিৰি ঘৰত এভেইলেবল যিখিনি আমাৰ শাক পাচলি চব্জি থাকে সেইখিনি আমি ভাতৰ লগতে বা খিচিৰি টাইপ বনাই দিব পাৰোঁ। তাৰ লগতে আমি সেই এবছৰৰ ভিতৰৰখিনি ক'ব গ'লে এবছৰ পিছততো আমি আমাৰখিনি আমাৰ নৰ্মেল ডায়েট বুলি কওঁ, নৰ্মেল এডাল্ট ডায়েট বুলি কওঁ, আমি ডাঙৰ মানুহে যিখিনি খাব বিচাৰোঁ সেইখিনি খাব পাৰে বুলি কওঁ। বাট সেই ছমাহৰ পিছৰ পৰা এবছৰৰ ভিতৰত যেনেকৈ 9 মাহৰ পৰা কণী এটা বইল কৰি, কণী এটা ফুল বইল কৰাৰ পিছত ভিতৰৰ কুহুমটো দিব কওঁ, বগাখিনি এবছৰলৈকে নালাগে। আৰু এবছৰ হোৱাৰ পিছৰ পৰা এটা গোটা কণী, গোটেই কণীটো আৰু এবছৰৰ মাছো খাব পাৰিব। 1.5 বছৰ বা 2 বছৰৰ ভিতৰত আমি মাংস খাবলৈ দিওঁ, য'ত আমাৰ এবছৰ যেতিয়া হৈ যায় বেবীটোক আমি কওঁ যে নৰ্মেল এডাল্ট ডায়েট, আমি ঘৰত যেনেকৈ খাওঁ, ঘৰত যেনেকৈ দুবাৰ দুসাজ ভাত খাওঁ, দুবাৰ জলপান খাওঁ, হ্যাঁ, যেনেকৈ দুবাৰ ফল মূল খাওঁ, দুবাৰ গাখীৰ খাওঁ, তেনেকৈ আমি শিশুকো এবছৰৰ পিছত সেইখিনি আমি ধ্যান ৰাখিব লাগে। তথাপিও এবছৰ বা 2 বছৰৰ ভিতৰত যেতিয়া আমাৰ এটা গ্ৰথ স্পুৰ্টটো, আমি যিটো যোনটো শৰীৰৰ যোনটো বাঢ়ি অহাৰ হেৰিটো গতিটো যদি বেছি, সেইকাৰণে আমি 3-4 ঘণ্টাৰ মূৰে মূৰে আমি চেমি ছলিড বা গোটা আহাৰ দিবলৈ চেষ্টা কৰিব লাগে।